মই মন্নি মোৰ চৰকাৰ আন এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা তৰৈ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোকে তৰৈ কি বুলি কয় জনাবচোন এইকেইটা চব তৰৈ মই প্ৰথমতে তৰৈকেইটা বাচ বাকলি গুচাই টুকুৰা টুকুৰকৈ কাটি ল'ম দুই মূৰ প্ৰথমতে কাটি লৈছোঁ আৰু একেবাৰে ফ্ৰেছ হৈ আছে যদিও বজাৰৰ পৰা কিনা আৰু পটেটো পিলাৰে বাকলি গুচাই ভাল পাওঁ এইয়া চুব দ হৈ কাঠ নাখায় একদম জোখতে কাঠ খায় আৰু একেবাৰে উজু কাটিবলৈ গোটেই বাকলিখিনি পাতলীয়াকৈ মই গুচাই ল'ম চুঁচ গুচাবও পাৰি কিন্তু চুচ গুচালে অকণমান টান টান লাগে ভাজিখিনি খাওঁতে সেইকাৰণে অকণমান বাকলি গুচাই ল'ব লাগে এনেকৈ গুচাই ল'লোঁ আৰু এটা মই গুচাই লৈছোঁ বাৰু ৰু মই কাৰণে তৰৈখিনি আটাইকেইটা ল'লোঁ গৰম হ'ল মই প্ৰায় দুই টেবুল চামুচমান সৰিয়হৰ তেল দিলোঁ তেলখিনি গৰম হ'ল আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কুটি দিছোঁ পিঁয়াজখিনি একেবাৰে ৰঙচুৱা কৰিব নালাগে প্ৰায় হৈছে আৰু এতিয়া অলপ নহৰু কুটি থৈছিলোঁ সেয়া দি দিছোঁ মই ইয়াত আদা ব্যৱহাৰ নকৰোঁ নহৰুখিনি কিন্তু থেতালি দিয়া নাই কাৰণ ফ্লেভাৰটো বহুত ষ্ট্ৰং আহি যায় সেইকাৰণে অলপ কুটি দিছোঁ এতিয়া কাটি থোৱা তৰৈখিনি দি দিছোঁ চাৰিটা তৰৈ কাটি দিছোঁ আৰু এটা ডাঙৰ চাইজৰ আলু মই কাটি থৈছোঁ প্ৰথমতে অকণমান এয়া লৰাই লৈছোঁ লগত আলুখিনি দি দিছোঁ আলুখিনি বৰ ডাঠকৈ নিদিব কাৰণ তৰৈ খুব সোনকালে সিজে আলুখিনি নহ'লে নিসিজিব জোখত হালধি আৰু নিমখ দিছোঁ ভালকৈ এবাৰ লৰাই লৈছোঁ আৰু আমি সকলোৱে জানো তৰৈ বা ভোল খাবলৈ মিঠা হয় সকলোৱে ভাজিখিনি মিঠা হ'লে ভাল নাপায় তাৰ কাৰণে আমি এটা উপায় কৰিম লাহে লাহে কৈ আছোঁ প্ৰথমতে মই মা মছলা নিদিয়াকৈ ঢাকি ৰাখিছোঁ এইয়াছোঁ অলপমান সিজিলে দৰৈখিনি প্ৰায় পাঁচ মিনিটমান ঢাকি ৰাখিলোঁ একেবাৰে কম জুইত আৰু এইবাৰ মই অকণমান পিটিকি চাইছোঁ সিজিলে নে নাই তৰৈ আৰু আলু সিজাৰ লগে লগে মই ডাঙৰ চাইজৰ দুটা বিলাহী আৰু চাৰিটা কেঁচা জলকীয়া দিছোঁ বিলাহী দিলে তৰৈ মিঠাখিনি কমি যায় আৰু গুড়ি মছলা দিছোঁ জিৰা জালুকৰ গুড়ি গৰম মছলা আৰু অকণমান জলকীয়া গুড়ি আপোনালোকে ইচ্ছামতে গুড়ি মছলা দিব আৰু ভালকৈ লৰাই আকৌ এতিয়া মই মধ্যমীয়া জুইত ঢাকি ৰাখিম তৰিত থকা পানীখিনিয়ে ভাজিখিনি খুব সুন্দৰকৈ সিজি যায় বিলাহীও গলি যাব বেলেগে এই ভাজিখনত পানী দিয়াৰ প্ৰয়োজন নাই প্ৰায় পাঁচ মিনিটমান কম জুইত ঢাকি ৰাখিলোঁ মই আৰু ঢাকি ৰখাৰ পিছত এই আছোঁ মোৰ ভাজি প্ৰায় হৈ গৈছে আৰু অকণমান সময় লাগিব আৰু এক মিনিটমান মই আকৌ ঢাকি ৰাখিম প্ৰায় এক দুই মিনিটমান মই আকৌ ঢাকি ৰাখিলোঁ এতিয়া ভাজিখিনি খুব সুন্দৰ হৈছে মন কৰিছে চাগৈ বিলাহীও গলি গৈছে এই ৰেচিপিটো সঁচাকৈ খুবেই ভাল লাগে আপোনালোকে ৰুটিৰ লগত খাব পাৰে ভাতৰ লগত খাব পাৰে গৰম গৰম ভাতৰ লগত ভাত সানি খাইতো খুবেই ভাল লাগে আৰু এটা ষ্টেপ বাকী আছে মই প্ৰথমতে ভাজিখিনি কাঢ়ি লৈছোঁ এয়া হৈ গ'ল এখন পাপৰ গেছত বা টাৱাত ভালকৈ শুকানকৈ সেকি ল'ব মচমচীয়াকৈ তাৰপিছত খাব সময়ত এনেকৈ ভাঙি দিব খাই চাবচোন সঁচাকৈ খুবেই ভাল লাগে আৰু ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুন দৰ্শকে মোৰ ৰেচিপি চাই আছে আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় তেন্তে আজিলৈ আহোঁ পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে